খোৱাঙত আছাৰ সভাপতি প্ৰদীপ নাগৰ পুতলিকা দা ডিব্ৰুগড় জিলাৰ খোৱাঙৰ হালমাৰি চাহ বাগিচাত সদৌ অসম কৰ্মকাৰ লোহাৰ সমাজ খোৱাং আঞ্চলিক সমিতিৰ উদ্যোগত আদিবাসী ছাত্ৰ সন্থাৰ সভাপতি প্ৰদীপ নাগৰ পুতলিকা দা সদৌ অসম কৰ্মকাৰ লোহাৰ সমাজ ডিব্ৰুগড় জিলা সমিতিৰ নিৰ্দেশ মৰ্মে প্ৰদীপ নাগৰ পুতলিকা দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে। যোৱা 17 মাৰ্চত এখনি সভাত প্ৰদীপ নাগে অসমৰ চাহ জনগোষ্ঠী আদিবাসী অবিচ্ছেদ্য অংগ কৰ্মকাৰ লোকসকলক বেংগলী বাংলাদেশী বুলি কৰা কটু মন্তব্যৰ তীব্ৰ বিৰোধিতা কৰে সংগঠনটোৱে। প্ৰদীপ নাগক কৰ্মকাৰ লোহাৰ সমাজৰ আগত ৰাজহুৱা ক্ষমা খুজিবলৈ দাবী জনায় সংগঠনটোৱে। অন্যথা ৰাজপথলৈ আন্দোলনলৈ যোৱাৰ হুংকাৰ দিয়ে সংগঠনটোৱে। আমি প্ৰদীপ নাগৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ, কিয়নো যোৱা 17 মাৰ্চ তাৰিখে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ সভাপতি প্ৰদীপ নাগ ডাঙৰীয়াই এখনি সভাত অসমত বাস কৰা আদিবাসী তথা চাহ জনগোষ্ঠীৰ অবিচ্ছেদ্য অংগ কৰ্মকাৰ জাতিটোক বাংলাদেশী বা বেংগলী আখ্যা দিয়াৰ লগতে তুচ্ছ মন্তব্য দিয়াত আমি সদৌ অসম কৰ্মকাৰ লোহাৰ সমাজৰ হৈ প্ৰদীপ নাগৰ প্ৰতিমূৰ্তি দাহ কাৰ্যসূচী আমি হাতত লৈছোঁ। আমি প্ৰদীপ নাগক সকীয়াই দিব বিচাৰোঁ এইখন মঞ্চৰ পৰাই, যে তেওঁ অতি সোনকালে 24 ঘণ্টাৰ ভিতৰত সদৌ অসম কৰ্মকাৰ লোহাৰ সমাজৰ ওচৰত ৰাজহুৱাভাৱে ক্ষমাক ভিক্ষা কৰক, অন্যথা আমি এই আন্দোলন ৰাজপথত লৈ যাম আৰু আমি আইনী ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি বাধ্য হ'ম। গতিকে প্ৰদীপ নাগ, আপোনাৰ এই দালালগিৰি নচলিব, আপুনি আমাৰ সমাজক ভাগ কৰিবলৈ নাযাব। আপুনি কোন হয় আমাৰ কৰ্মকাৰ জাতিটোক চাৰ্টিফিকেট দিয়া? আপুনি নাগ হয়? আপুনি কি নাগ হয়? আপুনি বেংগলী নাগ নেকি? আপুনি পোনপ্ৰথমে আপোনাৰ পৰিচয় দিয়ক। আপুনি নাজানে নেকি কৰ্মকাৰ লোহাৰ সমাজটো কিমান পুৰণি? আজি 50 বছৰ হৈ গ'ল যে অসমত এটা জাতি হিচাপে বাস কৰি আছে, 50 বছৰ ধৰি এখন আছে। আপুনি সেই কথা নাজানে নেকি? আপোনাৰ ইমান কোনো কাণ্ড জ্ঞান নাই যে আপুনি কৰ্মকাৰ জাতিটোক বেংগলী বুলি আখ্যা দিছে? আপুনি অতি সোনকালে আমাৰ কৰ্মকাৰ লোহাৰ জাতিটোৰ আগত ক্ষমা বিচাৰক, অন্যথা আমি এই আন্দোলন কিন্তু তীব্ৰতাৰে গঢ়ি তুলিম। ধন্যবাদ।